আমাৰ জনপ্ৰতিনিধিসকলৰ ওচৰত গৈছিল বা বহুমুখী সমবায় সমিতিত আহি বিভিন্ন প্ৰশ্ন তুলিছিল যে সঁচাই আমাৰ চাউলটো বন্ধ হ'ব নেকি। সাধাৰণ দুখীয়া মানুহখিনিত এইটো এটা ডাঙৰ প্ৰশ্ন হিচাপে চিহ্নিত হৈছিল। কিন্তু তাৰ বিপৰীতে আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰতিটো দুখীয়া পৰিয়ালৰ জনসাধাৰণক সকাহ দিয়াৰ বাবে তিনি টকাৰ পৰিৱৰ্তে আজিৰ পৰা নলবাৰী জিলাত এটকাত এই চাউল উপলব্ধ কৰালে। গতিকে এইটো পৰিৱৰ্তন হয় আমাৰ এই চৰকাৰখনে জনসাধাৰণৰ কাৰণে বিভিন্ন অভিলাষী আঁচনি লৈছে, যি আঁচনিৰ ফলশ্ৰুতি আজি দুখীয়া পৰিয়াল হ'ব যথেষ্ট সকাহৰ সন্মুখীন হৈছে বা আৰ্থিকভাৱে যথেষ্ট তেওঁলোকে সকাহ পাইছে। মই উদাহৰণ হিচাপে ক'ব বিচাৰিছো শিক্ষাৰ ক্ষেত্ৰখনৰ দহ বছৰ কেন্দ্ৰত ইউ পি এৰ নেতৃত্বত চৰকাৰ চলাইছিল, অসমৰে পৰা প্ৰতিনিধি হৈ তেওঁ কেন্দ্ৰত দহ বছৰ প্ৰধানমন্ত্ৰী হৈছিল মাননীয় মনমোহন সিং ডাঙৰীয়া। কেন্দ্ৰৰ দ্বাৰা ৰাজ্যত তিনিটাকৈ কাৰ্যকাল, দহ বছৰ তেওঁলোকে শাসন চলাইছিল দৰিদ্ৰ চৰকাৰ বুলি নৱম মান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক তেওঁলোকে পাঠ্যপুথি দিব পৰা নাছিল। কিন্তু আমাৰ চৰকাৰে মাননীয় মোদী ডাঙৰীয়াৰ চৰকাৰখন বা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰখনে আজি শাসনত বহাৰ পিছত প্ৰতিটো পৰিয়ালৰ দুখীয়া ঘৰৰ ল'ৰা ছোৱালী যাতে ভালদৰে শিক্ষা ল'ব পাৰে তাৰ বাবে বিভিন্ন আঁচনি দিছে। যিসকল আজি পিতৃ মাতৃ আমাৰ এইখন চৰকাৰে ব্যাপক উন্নয়ন সাধন কৰিছে। মুখ্যমন্ত্ৰী বিনামূলীয়া ৰোগ নিৰ্ণয় কেন্দ্ৰৰ জৰিয়তে আজি চিভিল হস্পিটেলত 55টা ৰোগৰ বিনামূলীয়া চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে, পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে। আজি তেনেকুৱা হস্পিটেলবিলাকত বিনামূলীয়া এক্সৰে ব্যৱস্থা কৰা হৈছে, চিটি স্কেনৰ ব্যৱস্থা কৰা হৈছে। সৌ কেইদিনলৈ দুখীয়া মানুহৰ দুখীয়া জনসাধাৰণৰ যদি এটা দূৰাৰোগ্য বেমাৰ হয় তেওঁলোকৰ চিকিৎসাৰ কাৰণে পৰিয়ালটোৰ নাজল নাজল অৱস্থা হৈছে। তেওঁলোকে হেতি মাতি বিক্ৰী কৰি পৰিয়ালৰ আত্মীয় স্বজনক আৰোগ্য কৰাৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিব লগা হৈছে। কিন্তু মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মুখ্যমন্ত্ৰীৰ আসনত বহাৰ পিছত স্বাস্থ্য বিভাগৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আলোচনা কৰি অটল অমৃত অভিযানৰ কাম উলিয়ালে।